আয়ুষ্মান অসম বা মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনাৰ বৰ্তমান যি ক্লেইম ফৰ্মেট দিছিলে প্ৰথম অৱস্থাত বৰ্তমান ক্লেইম ফৰ্মেট অকমান চেঞ্জ কৰিছে সো প্ৰথম অৱস্থাৰ পৰা মই চাই আছো সো আগতে যিখন আন্ডাৰটেকিং দিছিলে সেই আন্ডাৰটেকিং খনত অকল এমপ্লয়িজনৰ সিগনেচাৰ থকা এখন ইয়াতে আন্ডাৰটেকিং তেওঁলোকে সাইটত দিছিল কিন্তু এইবাৰ আৰু নতুনকৈ দুখন আন্ডাৰটেকিং সাইটত আপলোড কৰিছে গতিকে কি সেই আন্ডাৰটেকিং দুখন মই ইয়াতে আলোচনা কৰিবলৈ গৈ আছো যেতিয়া আপুনি ক্লেইম কৰিবলৈ গৈ আছে যাব তেতিয়া আপুনি নিশ্চয় কনফিউজন হ'ব অলপ আপুনি কোনখন আন্ডাৰটেকিং দিব লাগিব সেই বিষয়ে মই এই ভিডিওটোত আলোচনা কৰিম গতিকে ইয়াতে স্পষ্টভাৱে ইয়াতে উল্লেখ কৰা আছে যে MML Assam Undertaking Format PDF so ইয়াতে three types of undertaking of MML scheme when you going to raise a claim for reimbursement you will be puzzled during uploading the undertaking format অকমান হলেও নিশ্চয় পাজলৰ সম্মুখীন হ'ব যেতিয়া কোনখন আন্ডাৰটেকিং আসলতে আপুনি দিব লাগিব এখন দিব লাগিব নে দুখন দিব লাগিব আৰু কোন দুখন দিব লাগিব প্ৰথম আন্ডাৰটেকিং খন হৈছে ইয়াতে এমপ্লয়ি আন্ডাৰটেকিং 1 আন্ডাৰটেকিং যিখন হৈছে এমপ্লয়ি আন্ডাৰটেকিং এই আন্ডাৰটেকিং খনত কি কৰা আছে এমপ্লয়ি জনে যে মান্থলি সাবস্ক্ৰিপচন MML ৰ লৈছে আৰু তেওঁৰ যে ডিডাকশন হৈ আছে সেই ক্ষেত্ৰত তেখেতৰ ইখন হৈছে আন্ডাৰটেকিং this undertaking must have to upload during a claim in this format your monthly subscription and deduction is mentioned গতিকে আপোনাৰ monthly subscription আৰু deduction যে কৰি আছে আপুনি salary পৰা হেইটো আপুনি undertaking দিব গতিকে ইয়াতে আপুনি ফৰ্মেটখন ডাউনলোডত ক্লিক কৰিব ইয়াতে আপুনি দেখিবলৈ পাব হেই ইয়াতে undertaking খন তলত অকল এমপ্লয়ি জনৰ সিগনেচাৰ আছে ইয়াৰ পিছত আছে নেক্সট 2 নম্বৰ আৰু এখন আছে undertaking 2 বুলি মই ইয়াতে উল্লেখ কৰিছো this undertaking as follow I hereby undertake that the hospital ইয়াতে হস্পিটালৰ নাম থাকিব and complete address hospitalৰ complete address to দিব লাগিব in which I my dependentৰ নাম বা I হলে ইয়াতে নিজৰ নাম যাৰ কাৰণে আপুনি চিকিৎসা লৈ আছে has undergone treatment fulfill the minimum criteria fixed by in particular your treating hospital treatment and office is mentioned here গতিকে ইয়াতে আপোনাৰ কি অফিস এড্ৰেছটো থাকিব যিখন ইয়াতে প্ৰথম আন্ডাৰটেকিং মই ইয়াতে আপোনালোকক দেখুৱালো এইখনত আপোনাৰ অফিস এড্ৰেছটো নাথাকে অকল আপুনি ইয়াতে কি আপোনাৰ সিগনেচাৰটো থাকিব কিন্তু সেকেন্ড যিখন ইয়াতে আন্ডাৰটেকিং দেখুৱালো ডাউনলোড কৰি দেখুৱাইছো এইখনত আপোনাৰ অফিস এড্ৰেছটো থাকিব সিগনেচাৰ ফুল নেম ডেজিগনেশন অফিস এড্ৰেছ ইয়াতে আপুনি কোন স্কুলত কাম কৰে হেডমাষ্টাৰৰ সিগনেচাৰ লৈ পেলাই আপুনি ইয়াতে যিখন বিদ্যালয়ত কাম কৰে ইয়াতে হেডমাষ্টাৰৰ প্ৰধান শিক্ষকৰ সিল স্টাম্প এটা যদি আপুনি মাৰি দিয়ে তেতিয়াহলে আকৌ ভাল হ'ব এইখন হৈছে 2 নম্বৰ আন্ডাৰটেকিং আৰু 3 নম্বৰ আন্ডাৰটেকিং খন হৈছে এইখন আন্ডাৰটেকিং 3 this undertaking is only used when the employee is dead during the treatment গতিকে এমপ্লয়িজন ট্ৰিটমেন্টৰ সময়ত যদি ঢুকাইছে তেতিয়া হলে এই আন্ডাৰটেকিং কাম ডিপেন্ডেন্টে দিব লাগিব ডাউনলোড কৰি দেখুৱাইছো ডাউনলোডত ক্লিক কৰিব আপোনালোকে ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব সো এইখন হৈছে dependent undertaking I name and designation department so father বা motherৰ কাৰণে যিজনে এমপ্লয়ি হয় father বা mother যিয়ে হয় তেখেতে যদি ঢুকাইছে ডিউৰিং ট্ৰিটমেন্টৰ সময়ত তেতিয়া হলে তেখেতৰ লৰা বা ছোৱালী এইটো দিব লাগিব গতিকে আপুনি নিশ্চয় বুজি পাইছে এইখন আন্ডাৰটেকিং অকল এমপ্লয়িজন ঢুকাৰ ক্ষেত্ৰত ইন কেস অফ ডেথ তেখেতৰ ডিপেন্ডেন্টেহে সিল and signature মাৰি এই আন্ডাৰটেকিং হেন দিব লাগিব অন্যথা দিব না লাগে যেকিং দিব না লাগে গতিকে নিশ্চয় বুজি পাইছে তিনিখন আন্ডাৰটেকিং আছে আৰু আপুনি কোনখন ইয়াতে ইউজ কৰিব আপোনাৰ জিটু ক্ষেত্ৰত প্ৰযোজ্য হয় সেই হিচাপে আপুনি এই আন্ডাৰটেকিং খিনি দিব লাগিব আৰু ইয়াতে আন্ডাৰটেকিং খিনি ডাউনলোড লিংকটো ইয়াতে আছে ইয়াৰ পৰা আপুনি ডাউনলোড কৰি লৈ ল'ব পাৰিব গতিকে আশা কৰিছো ভিডিওটো নিশ্চয় ভাল পাইছে ভিডিওটো লাইক কৰিব আৰু এই সাইটটোৰ লিংকটো মই ডেসক্ৰিপচন বক্সত দি দিছো আপোনালোকে তাৰ পৰা এই সাইটটোত আহিব পাৰিব আৰু সকলোখিনি ভিডিও ইয়াতে MML ৰ বিষয়ে দিয়া আছে যদি আৰু কিবা প্ৰয়োজন হয় তেতিয়াহলে মোক WhatsApp কৰিব মোৰ WhatsApp নম্বৰটো 8133072778 এই নম্বৰটোত আপোনালোকে WhatsApp কৰিব ধন্যবাদ